মাজুলীৰ বিভিন্ন স্থানত এখিনিয়াৰ মুক্ত বিচৰণ জনাঞ্চলৰ পৰা গৰকিটাক আঁতৰত ৰাখিবলৈ বন বিভাগ আৰু মাজুলী আৰক্ষীয়ে চলাইছে আপ্ৰাণ প্ৰচেষ্টা যোৱা কেইবা মাহ ধৰি চাৰিটাকৈ গড়ে পৰ্যাপ্ত আহাৰ লাভ কৰি খোপনি পুতিছে মাজুলীৰ জনাঞ্চলত বিগত এই সময়ছোৱাত যেন মিনি কাজিৰঙালৈ পৰিণত হৈছে মাজুলী বন বিভাগে গড়কিটা নিৰীক্ষণ কৰি আছে যদিও কাজিৰঙালৈ খেদি পঠিওৱাত বিফল হৈছে ইফালে সোমবাৰে নিশা মাজুলীৰ পোহাৰীয়া গাঁৱত মাজুলীৰ বন বিভাগ আৰু মাজুলী জিলা আৰক্ষীয়ে গাঁওখনত বিচৰণ কৰি থকা গৰকিটাক বিচাৰি অভিযান চলায় অৱশ্যে এই পৰ্যন্ত গৰকিটাক খেদি পঠিয়াব পৰা নাই বনাঞ্চললৈ ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাজুলীৰ বিভিন্ন স্থানত এখিনিয়াৰ মুক্ত বিচৰণ জনাঞ্চলৰ পৰা গৰকিটাক আঁতৰত ৰাখিবলৈ বন বিভাগ আৰু মাজুলী আৰক্ষীয়ে চলাইছে আপ্ৰাণ প্ৰচেষ্টা যোৱা কেইবা মাহ ধৰি চাৰিটাকৈ গড়ে পৰ্যাপ্ত আহাৰ লাভ কৰি খোপনি পুতিছে মাজুলীৰ জনাঞ্চলত বিগত এই সময়ছোৱাত যেন মিনি কাজিৰঙালৈ পৰিণত হৈছে মাজুলী বন বিভাগে গৰকিটা নিৰীক্ষণ কৰি আছে যদিও কাজিৰঙালৈ খেদি পঠিওৱাত বিফল হৈছে ইফালে সোমবাৰে নিশা মাজুলীৰ পোহাৰীয়া গাঁৱত মাজুলীৰ বন বিভাগ আৰু মাজুলী জিলা আৰক্ষীয়ে গাঁওখনত বিচৰণ কৰি থকা গৰকিটাক বিচাৰি অভিযান চলায় অৱশ্যে এই পৰ্যন্ত গৰকিটাক খেদি পঠিয়াব পৰা নাই বনাঞ্চললৈ ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাজুলীৰ বিভিন্ন স্থানত এখিনিয়াৰ মুক্ত বিচৰণ জনাঞ্চলৰ পৰা গৰকিটাক আঁতৰত ৰাখিবলৈ বন বিভাগ আৰু মাজুলী আৰক্ষীয়ে চলাইছে আপ্ৰাণ প্ৰচেষ্টা যোৱা কেইবা মাহ ধৰি চাৰিটাকৈ গড়ে পৰ্যাপ্ত আহাৰ লাভ কৰি খোপনি পুতিছে মাজুলীৰ জনাঞ্চলত বিগত এই সময়ছোৱাত যেন মিনি কাজিৰঙালৈ পৰিণত হৈছে মাজুলী বন বিভাগে গৰকিটা নিৰীক্ষণ কৰি আছে যদিও কাজিৰঙালৈ খেদি পঠিওৱাত বিফল হৈছে ইফালে সোমবাৰে নিশা মাজুলীৰ পোহাৰীয়া গাঁৱত মাজুলীৰ বন বিভাগ আৰু মাজুলী জিলা আৰক্ষীয়ে গাঁওখনত বিচৰণ কৰি থকা গৰকিটাক বিচাৰি অভিযান চলায় অৱশ্যে এই পৰ্যন্ত গৰকিটাক খেদি পঠিয়াব পৰা নাই বনাঞ্চললৈ ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট